लखीमपुर में बाढ़ की स्थिति आज भी अपरिवर्तित है। लोअर सुबनसिरी जल विद्युत परियोजना के कारण लोअर क्षेत्र के लोगों का जो विस्तृत नुकसान होने वाला है उसका ही यह उदाहरण है। लखीमपुर के कई इलाके आज करीब 5 दिनों से पानी में डूबा हुआ है। सारथी असम के सभापति संपादक मानिक बड़ुआ और हेमंत बनिया सहित कई कार्यकर्ताओं ने जरूरतमंद बाढ़ पीड़ित जनता के बीच कुछ खाद्य सामग्री और वस्त्र वितरित की। दूसरी ओर सरकार और जिला प्रशासन से यह मांग की कि जल्द से जल्द लोअर क्षेत्र के नदी तट पर रहने वाले लोगों के जीवन की सुरक्षा की जाए और उसके बाद ही लोअर सुबनसिरी जल विद्युत परियोजना का निर्माण किया जाए। असलते सारथी असम नामर एटी संगठनर पर आहिछो আমি এই বিষয়ে আগতেও অধিক চিন্তা চৰ্চা কৰিছিলোঁ যে বানপানী অঞ্চলৰ মানুহৰ সাধাৰণ জীৱন যাত্ৰা কেনেকৈ বিনষ্ট হৈছে। ইতিমধ্যে আমি সোৱণশিৰি ডেম্পৰ কথা মোৰ সতীৰ্থ হেমন্ত বনিয়াই কৈছে, তাক লৈ মই বেছি বিশ্লেষণ নকৰোঁ। কিন্তু আমি 1985 চনৰ ৰাজধানী উত্থান পতনৰ পৰা যি জ্ঞান পালোঁ তাৰ আগৰখিনি কথা আমি নকওঁৱেই, যে আধুনিক যিটো লখিমপুৰ বানপানী নিয়ন্ত্ৰণ ব্যৱস্থা, ৰাস্তা ঘাট উন্নয়নৰ যিটো ব্যৱস্থা, সেইমতে দেখিছোঁ আমি 1985 চনৰ পৰাই এই অঞ্চল সদায় বানপানীৰ প্ৰকোপত বছৰেকত পৰি আহিছে আৰু এইটো এটা নিত্য মানে এটা উৎসৱৰ দৰে হৈছে। কিছুমান মানুহে ইয়াক লৈ লুটিপিটি খাইছে আৰু সেইটো আমি তাহানি পৰাই দেখি আহিছোঁ। কিন্তু স্থায়ী সমাধান কৰিবৰ কাৰণে বহুত উপায় থকা অৱস্থাতো স্থায়ী সমাধানৰ কথা চৰকাৰে প্ৰশাসনে একোৱে চিন্তা কৰা নাই আৰু এতিয়াও সোৱণশিৰি ঘাগৰ যিসমূহ একেলগ হৈছিলে তাৰ পাছৰ পৰা প্ৰকোপ আৰু বাঢ়িছেহে। সোৱণশিৰি নদী সম্পূৰ্ণ পানী ইয়াত সোমাইছে। আমি ইতিমধ্যে গম পাইছোঁ কেইবাটাও অঞ্চল ইয়াত মহাজন আৰু ঘাগৰ গাটেকীয়া প্ৰায়খিনি গাঁৱেই ইয়াতে পানীয়ে বুৰাই পেলাইছে। আমি ইয়াত শীঘ্ৰে ইয়াৰ প্ৰতিকাৰৰ ব্যৱস্থা বিচাৰিছোঁ। আমি সাৰথি অসমৰ পৰা যি আহিছোঁ সামান্য বিপদত মাত এষাৰ লগাম বুলি আমি সামান্য কিবা এটা দিব পাৰিছোঁ। আমি ৰাইজক ধন্যবাদ, আমাক লগ দিয়াৰ কাৰণে আমি এই অঞ্চলৰ বহুত যুৱকী আমাৰ লগতে আছে, এইসকলক আমি সকলোকে ধন্যবাদ জনাইছোঁ। আৰু চৰকাৰকো আমি এইটো অঞ্চলৰ পৰা দাবী জনাইছোঁ যে অদূৰ ভৱিষ্যতে সুপৰিকল্পিতভাৱে এই অঞ্চলৰ ৰাস্তা ঘাট উন্নয়নৰ আগত বানপানী প্ৰতিৰোধৰ কথাটো আগত চিন্তা কৰিব লাগে। কিয়নো বানপানী প্ৰতিৰোধ নহ'লে ৰাস্তা ঘাট উন্নয়ন কৰি একো লাভ নহ'ব। গতিকে বানপানী প্ৰতিৰোধৰ কথাটো, বানপানী যি সোমোৱাৰ যিটো সুৰুঙা সেইটো বন্ধ নকৰাৰ আগত, বন্ধ কৰাৰ পাছতহে ৰাস্তা ঘাটৰ উন্নয়নৰ কথা চিন্তা কৰিব লাগে। এনে বানপানী প্ৰতিৰোধ হ'লেই সকলো ৰাস্তা ঘাট ৰক্ষা পৰিব আৰু বছৰে বছৰে চৰকাৰী পুঁজি অপব্যৱহাৰ হ'ব নোৱাৰিব আৰু ৰাইজৰ ধন ৰাইজৰ ৰক্ষা পৰিব বুলি আমি আশা কৰিছোঁ। লখিমপুৰ ছেৰাহানুদ্দিন আহমেদ কি ৰিপৰ্ট আছে আমাৰ দৃষ্টিত।